অঙ্গনবাড়ী কেন্দ্ৰ পোলাকবাৰী আৰবি খেলপথাৰত কেন্দ্ৰীয়ভাৱে ৰাজ্যজুৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শুভাৰম্ভণি কৰিলে আদৰ্শ অঙ্গনবাড়ী কেন্দ্ৰসমূহ আৰু এদিনীয়া কাৰ্যসূচী পোলাকবাৰী ভ্ৰমণত মুখ্যমন্ত্ৰীয়ে সমাপন কৰিলে কেইবাটাও কাৰ্যসূচী এজাক কণ কণ শিশুৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শিশুক কোলাত লৈ মুখ্যমন্ত্ৰীৰ ধেমালি কণমানি শিশুক কোলাত লৈ আঙুলি টানিলে চুলি টানিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই দৃশ্য বঙৰাৰ বৰজাৰ বিমানবন্দৰৰ সমীপৰ বঙৰাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে আদৰ্শ অংগনবাড়ী কেন্দ্ৰ পুৱাই বঙৰাত নৱনিৰ্মিত আদৰ্শ অংগনবাড়ী কেন্দ্ৰত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে অত্যাধুনিক সা সুবিধা থকা আদৰ্শ অংগনবাড়ী কেন্দ্ৰসমূহ মুকলি কৰে স্থানীয় লোকৰ স্নেহ দেখি গাড়ীৰ পৰা নামি আহে মুখ্যমন্ত্ৰীগৰাকী এই কেন্দ্ৰটো মুকলি কৰিয়ে কণ কণ শিশুৰ সৈতে ধেমালি কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে পৰৱৰ্তী সময়ত পলাশবাৰীৰ আৰবি খেলপথাৰত মুখ্যমন্ত্ৰীগৰাকীয়ে কেন্দ্ৰীয়ভাৱে শুভাৰম্ভ কৰিলে আদৰ্শ অংগনবাড়ী কেন্দ্ৰসমূহৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনালে অসমত 1000টা আদৰ্শবাদী অংগনবাড়ী কেন্দ্ৰ নিৰ্মাণ কৰাৰ সিদ্ধান্তৰ কথা আৰবি খেলপথাৰতে মুখ্যমন্ত্ৰীয়ে আৰম্ভ কৰিলে অংগনবাড়ী পৰিগ্ৰহণ নামেৰে আন এখন আঁচনি সমগ্ৰ অসমতে 1000 নতুনকৈ নিৰ্মাণ কৰি ওলোৱা অংগনবাড়ী কেন্দ্ৰ পলাশবাৰী সমষ্টিৰ পৰাই মই শুভ উদ্বোধন কৰিলোঁ আমাৰ মন্ত্ৰীসকলেও জিলা পৰ্যায়ত এই অংগনবাড়ী কেন্দ্ৰৰ শুভ উদ্বোধন কৰিছে আমি লাহে লাহে পুৰণা অংগনবাড়ী ঘৰবিলাক বদলি কৰি এই ধৰণৰ আদৰ্শ অংগনবাড়ী কেন্দ্ৰ গঢ়ি তোলাৰ বাবে চেষ্টা অব্যাহত আজাৰাৰ পৰা ধ্ৰুৱজ্যোতি কলিতা নিউজ 18 অসম নৰ্থ ইষ্ট